আপোনালোকে জানেই যে জানুৱাৰীত যিখন কমিটি প্ৰথমতে গঠন কৰা হৈছিলে সেই কমিটিখনে বেজবৰুৱা ছাৰৰ তত্ত্বাৱধানত হৈছিলে, সেইখন তেওঁলোকে ৰিজাইন কৰিলে আচলতে সেই সময়ৰ সেই পৰিপ্ৰেক্ষিতত যিখিনি যিটো পৰিস্থিতি আছিলে অসমৰ। কিন্তু মই সদায় এই বস্তুবিলাক এটা অপৰ্চুনিটি হিচাপে ধৰোঁ। আমি যেতিয়াই কোনোবা এটা অপৰ্চুনিটি আহে সেই অপৰ্চুনিটিটো যদি আমি সেই সময়তে লগে লগে নলওঁ তেতিয়াহ'লে ভৱিষ্যতে আমি এটা ডাঙৰ অপৰাধ কৰাৰ নিচিনা হ'ব। কাৰণ এই অপৰ্চুনিটিবিলাক ল'ব পাৰিলে আমাৰ অসমীয়া ৰাইজৰে উন্নতি হ'ব আচলতে সেই কথাটো। আৰু আপোনালোকে জানে যে ক্লজ ছিক্স বুলি যিটো আছে তাত কনষ্টিটিউচনেল লেজিছলেটিভ আৰু এডমিনিষ্ট্ৰেটিভ ৰাইটছৰ কথা কৈছে আছামিজ পিপল আৰু তেওঁলোকৰ যিখিনি কালচাৰেল ছ'চিয়েল লিংগুইষ্টিক আইডেণ্টিটিৰ কাৰণে। গতিকে এই সম্পৰ্কে বিস্তৃতভাৱে আমি আলোচনা কৰি যদি আমি কিছু ছেফগাৰ্ড অসমীয়া ৰাইজৰ কাৰণে দি থৈ যাব পাৰোঁ তেতিয়াহ'লে এইটো এটা আমাৰ ডাঙৰ এটা সাফল্য হ'ব বুলি মই ভাবোঁ। আৰু বৰ্তমান পৰিস্থিতিত সেইকাৰণে এইটো আমি এটা অপৰ্চুনিটি হিচাপে ল'ব লাগে। আৰু গতিকে মই অসমৰ ৰাইজকো অনুৰোধ কৰিম যাতে এই পৰিস্থিতিত আমি যাতে এইটো এটা অপৰ্চুনিটি হিচাপে লৈ অসমী অসমৰ ৰাইজৰ কাৰণে যথেষ্টখিনি কাম কৰি যাব পাৰোঁ। কিন্তু তাত মানে কোৱা হৈছিলে যে হিন্দু বাংলাদেশীৰ কথা উত্থাপিত হৈছে, তেওঁলোকক স্বীকৃতি দিয়া হ'ব বুলি কৈ আছিলে, এই ধৰণৰ আপোনাৰ আপুনি কি ভাবে? এতিয়া তাৰমানে কথাটো কেনেকুৱা হৈছে চাওক, আপোনালোকে এই ক্লজ ছিক্স অফ আছাম একৰ্ডত যিটো আছে সেইমতেহে আমি কামখিনি আগবঢ়াই নিম। গতিকে মই সদায় এটা কথা ভাবোঁ যে আমাৰ তাত আমাৰ আমি যেতিয়া কাম কৰি যাওঁ তেতিয়া মাজে মাজে কিছু প্ৰব্লেম আহি পৰে, কিন্তু সেই প্ৰব্লেমবিলাকৰ মাজতে চলিউশ্যনটো থাকে আচলতে। গতিকে এইটো এটা ডাঙৰ অপৰ্চুনিটি হিচাপে আমি ল'ব লাগে। আৰু ইয়াত চবতকৈ ডাঙৰ কথাটো হৈছে কি যে এইবাৰ কমিটিত মানে অল আছাম ষ্টুডেণ্টছ ইউনিয়নকো ইনক্লুড কৰা হৈছে আৰু তেওঁলোকৰ লগত অলৰেডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আৰু গভৰ্ণমেণ্ট অফ আছামৰ ট্ৰাইপাৰ্টাইট টক কিবা ছিৰিজ অফ টক্স হৈছে। গতিকে এইটো এটা খুব ভাল শুভ লক্ষণ বুলি মই ভাবিছোঁ। গতিকে তেওঁলোকৰ লগত লগ লাগি আমি গোটেই জাতি জনগোষ্ঠী সকলোবিলাক মিলি যদি আমি এটা ভাল চলিউশ্যনত আহিব পাৰোঁ বা আমি এটা ভাল প্ৰপ'জেল দিব পাৰোঁ আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট একৰ্ডিংলি হয় যদি তেতিয়াহ'লে আমাৰ কাৰণে এইটো এটা ডাঙৰ ৰক্ষা কবচ হ'ব বুলি মই ভাবোঁ। এতিয়া যিহেতু গঠন কৰি দিয়া হ'ল যিখন কমিটি, এতিয়া আপোনালোকৰ আৰু কিবা বৈঠক বা তেনেকুৱা ধৰণৰ কিবা আলোচনা হ'ব নে? এইটো এতিয়া আমাৰ চেয়াৰমেন জাষ্টিছ ছাৰ আছে, তেওঁলোকৰ তত্ত্বাৱধানতে গোটেই কথাখিনি হ'ব। গতিকে আমি মই ফৰ্মেলি কোনো গভৰ্ণমেণ্টৰ ন'টিফিকেশ্যন এতিয়ালৈকে পোৱা নাই, এইখিনি আহি পাওঁতে অলপ সময় লাগিব। গতিকে তাৰপিছত তেওঁলোকে যেনেকুৱা ধৰণেৰে প্ৰস্তুতি চলায় সেইমতে আমি সেই অনুষ্ঠানবিলাকত আমি ভাগ ল'ম বুলি মই ভাবিছোঁ। আৰু যিহেতু বহু ক্ষেত্ৰত মানে যি প্ৰতিবাদ হৈ আহিছিলে বহু দিনৰ পৰা আৰু তাৰপিছত যিটো 6নং দফাত যিখিনি কথা আছিলে সেইখিনি ভুল ব্যাখ্যা কৰা হৈছিল নেকি, কথা কিবা আছে মানুহৰ মাজলৈকে গৈছে বেলেগ ধৰণে, এনেকুৱা ধৰণৰ কথা বহুত আছে আচলতে। আপুনি যদি অসমৰ বুৰঞ্জী চায় বিফ'ৰ ইণ্ডিপেণ্ডেন্স তেতিয়াও যদি চায় লোকপ্ৰিয় গোপীনাথ বৰদলৈদেৱৰ তত্ত্বাৱধানত তেওঁ সকলো জাতি জনগোষ্ঠী একলগ কৰি কেনেকৈ আগবাঢ়ি যাব পাৰি সেইটো চেষ্টা কৰিছিলে। আৰু এতিয়াও আমি যদি সকলো একলগ হৈ আগ নাবাঢ়ো এই ক্ষেত্ৰত তেতিয়াহ'লে আমি মেক্সিমাম বেনিফিট যিটো হ'ব ক্লজ ছিক্সৰ পৰা সেইটো যদি আমি গভৰ্ণমেণ্টৰ পৰা ল'ব নোৱাৰোঁ তেতিয়াহ'লে ভৱিষ্যতে আমাক নিশ্চয় অসমৰ ৰাইজে দুখিব আচলতে। সেইকাৰণে আমি এইটো এটা অপৰ্চুনিটি হিচাপে ল'ব লাগে, আগৰ যিবিলাক ভুল হ'ল সেই ভুলবিলাক যাতে আমি শুদ্ধ কৰি এতিয়া ভাল ধৰণে অলপ আগবাঢ়ি যাওঁ এই কথাটোৱে মই আশা কৰোঁ। আৰু সকলোৰে পৰা মই সহায় সহযোগিতা বিচাৰিম তাৰমানে এই ক্ষেত্ৰত।